প্ৰিয়দৰ্শক আপুনি সম্পৰ্কত দুখ পাইছে নেকি অৱহেলিত হৈছে নেকি এই কথাখিনি শুনক নিশ্চয় সকাহ পাব সম্পৰ্ক হৈছে আমাৰ জীৱনৰ ভেটি যি আমাক ইজনে সিজনৰ লগত গভীৰভাৱে সংযোগ কৰে আমাৰ শব্দত এনেকুৱা শক্তি আছে যিয়ে কোনো সম্পৰ্ক এটা আৰু বেছি মধুৰ কৰি তুলিব পাৰে আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে লৈ আহিছোঁ শ্ৰীকৃষ্ণৰ সেই বাণী যি বাণীয়ে আপোনাৰ অন্তৰ চুই যাব লগতে আপোনাৰ সম্পৰ্কত লগা খেলি মেলিসমূহ দূৰ কৰাত সহায় কৰিব সম্পৰ্কৰ ভেঁটি সদায় বিশ্বাস আৰু সন্মানত টেকি থাকে যি সম্পৰ্কত বিশ্বাস কমি আহে সেই সম্পৰ্ক শুকান গছজোপাৰ দৰে হৈ পৰে এটা কথা মনত ৰাখিব সম্পৰ্ক এপাহ ফুলৰ দৰে যদি আপুনি ইয়াক সময় আৰু মৰম নিদিয়ে ই মৰহি যাব আমি সদায় বিচাৰোঁ যে সন্মুখৰ মানুহজনে আমাক বুজি পাওক কিন্তু কেতিয়াবা আমি এই কথা ভাবি চাওঁনে যে আমি নিজে তেওঁক কিমান বুজি পাইছোঁ সম্পৰ্কত বুজাবুজিৰ বিশেষ প্ৰয়োজন যেনেকৈ উশাহ ল'বলৈ অক্সিজেনৰ প্ৰয়োজন জীৱনটো সৰু গতিকে সৰু সৰু কথা ধৰি জীৱনটোত অসন্তুষ্টিক ঠাই নিদিব এটা সঁচা কথা কি জানেনে তেজৰ সম্পৰ্কতকৈ অন্তৰৰ পৰা হোৱা সম্পৰ্ক বেছি মধুৰ গতিকে যিখিনি মানুহ আপোনাৰ জীৱনত আছে তেওঁলোকৰ মহত্ব বুজি পাওক সম্পৰ্কত লোৱাতকৈ বেছি দিব লগা হয় তেতিয়াহে সম্পৰ্ক শক্তিশালী হয় যদি আপোনজনৰ সুখ আপোনাৰ বাবে বেছি মহত্বপূৰ্ণ হৈ পৰে তেতিয়া সম্পৰ্ক কেতিয়াও দুৰ্বল নহয় আমি সদায় সম্পৰ্ক এটা সাধাৰণভাৱে লওঁ ভাবোঁ যে যিখিনি মানুহ আমাৰ লগত আছে তেওঁলোক আমাৰ লগত সদায় থাকিব সঁচা কথাটো হ'ল সম্পৰ্ক এজোপা গছৰ দৰে যেনেকৈ এজোপা গছক পানী আৰু ৰ'দৰ প্ৰয়োজন ঠিক তেনেকৈয়ে সম্পৰ্কত সময় বুজাবুজি আৰু বিশ্বাসৰ প্ৰয়োজন কেতিয়াবা আমি সৰু সৰু মতভেদক ডাঙৰ কৰি পেলাওঁ আৰু কথা বতৰা পাতিবলৈ বন্ধ কৰি দিওঁ গুৰুত্ব নিদিয়াকৈ নাথাকিব সময়মতে সমাধান কৰক সম্পৰ্কত স্বাৰ্থপৰম অনুভৱ থাকিব নালাগে যেতিয়া আপুনি কাৰোবাৰ বাবে নিঃস্বাৰ্থ হৈ কিবা এটা কৰে তেতিয়া সেই ব্যক্তিজনে অনুভৱ কৰিব পাৰে গতিকে সম্পৰ্ক মৰমেৰে বান্ধি ৰাখিবলৈ চেষ্টা কৰিব আমি কেতিয়াবা ভাবোঁ যে সম্পৰ্ক এটা চলাই নিবলৈ বহুত কঠিন আচলতে ইমান কঠিনো নহয় সম্পৰ্কত সৰু সৰু কথাবোৰৰ ওপৰত ধ্যান দিব লগা হয় সম্পৰ্কত সৰু সৰু কথাই বহুত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে কাৰোবাৰ ভাল বেয়া খবৰ লোৱা বিপদত সহায় কৰা ভাল কামৰ প্ৰশংসা কৰা যত্ন লোৱা এই কথাবোৰে সম্পৰ্ক আৰু বেছি মধুৰ কৰি তোলে সম্পৰ্কত আশা ৰখাটো স্বাভাৱিক কাৰণ ই বিশ্বাস আৰু মৰমৰ প্ৰতীক কিন্তু যেতিয়া আমাৰ আশা পূৰ নহয় তেতিয়া নিৰাশা আৰু এই নিৰাশাই সম্পৰ্ক দুৰ্বল কৰি তোলে আশাৰ ওপৰত সম্পৰ্কক জোখাটো ঠিক কথা হয় জানো সম্পৰ্কত সৎ হোৱাটো খুবেই জৰুৰী যেতিয়া আমি সম্পৰ্কত সৎ থাকোঁ তেতিয়া বিশ্বাসঘাতকতা মিছা কথাৰ পৰা বাচিব পাৰোঁ যেতিয়া সম্পৰ্কত এজনে আনজনক মিছা কথা কয় বা বিশ্বাসঘাতকতা কৰে তেতিয়া সম্পৰ্কত থকা বিশ্বাসৰ বেৰখন ভাগিবলৈ ধৰে আৰু সম্পৰ্কত ফাট মেলে মিছা শপত খালে মানুহ নমৰে কিন্তু বিশ্বাস মৰি যায় দুখ ভোগ কৰাজনে ভৱিষ্যতে হয়তো সুখৰ অনুভৱ কৰিব পাৰিব কিন্তু দুখ দিয়াজনে কেতিয়াও সুখৰ অনুভৱ কৰিবলৈ নাপায় মানুহে জীৱনত এই দুজন মানুহক কেতিয়াও নাপাহৰে এজন হ'ল যি বিপদত সহায় কৰিছিল আৰু আনজন হ'ল যি বিপদত লগ এৰি দিছিল আপুনি কেতিয়া শুদ্ধ আছিল সেই কথা কোনেও মনত নাৰাখে কিন্তু আপুনি কেতিয়া ভুল কৰিছিল সেই কথা মানুহে কেতিয়াও নাপাহৰে কেতিয়াবা আপোনাৰ মনলৈও এই ভাৱ নিশ্চয় আহিছে যে মই কেতিয়াও কাৰো লগত বেয়া কৰা নাই তথাপিও মোৰ লগত সদায় বেয়া কিয় হয় বেয়া সকলোৰে লগতেই হয় বেয়া সময়েহে আমাক আচল শিক্ষা দি থৈ যায় কেতিয়াবা এনেকুৱাও হয় আমি কাৰোবাৰ ভাল চিন্তা কৰি কিবা এটা কৰোঁ কিন্তু আমাৰ লগত বেয়াহে হয় কিন্তু ইয়াৰ অৰ্থ এইটো নহয় যে আমি ভাল কৰিবলৈ এৰি দিম যদি আমি কাৰোবাৰ লগত ভাল কৰিছোঁ তেনেহ'লে তাৰ ফল দেৰিকৈ হ'লেও নিশ্চয় পাম এটা কথা বুজি লওক যে আমাৰ লগত ঘটা যিকোনো ঘটনাৰ কিবা নহয় কিবা এটা কাৰণ নিশ্চয় থাকে এখন গাঁৱত দুজন যুৱকে বাস কৰিছিল তাৰে এজন যুৱক সৎ আছিল যি কেতিয়াও কাৰো বেয়া চিন্তা কৰা নাছিল তেওঁ সদায় সত্যপথত চলিছিল সদায় নিঃস্বাৰ্থভাৱে মানুহক সহায় কৰিছিল তাৰে আনজন যুৱক অসৎ প্ৰকৃতিৰ আছিল যি আনক ঠগি খাইছিল চুৰ কৰিছিল এবাৰ সেই যুৱকজনে মন্দিৰত চুৰ কৰিবলৈ আহিল মন্দিৰৰ সকলো টকা গহনা চুৰ কৰি পলালে তাৰে কিছু সময়ৰ পাছতে ভাল যুৱকজনে মন্দিৰত পূজা কৰিবলৈ আহিছিল মন্দিৰৰ পূজাৰীজনে ভুলতে তেওঁক চুৰ বুলি ভাবি ললে আৰু বহুত অপমান কৰিলে ভাল যুৱকজনে মনত বহুত দুখ পালে সেই দুখ আৰু অপমান লৈ তেওঁ ঘৰলৈ উভতি আহিল ঘৰলৈ উভতি আহি থাকোঁতে যুৱকজনৰ লগত এটা দুৰ্ঘটনা ঘটিছিল য'ত তেওঁ ভৰিত অলপ ইমান দুখ পাইছিল ঘৰলৈ আহিয়ে ভগৱানৰ যিমান ফটো মূৰ্তি আছিল সকলো বাহিৰ সকলো বাহিৰলৈ উলিয়াই দিলে আৰু ভগৱানক পূজা নকৰাকৈ গোটেই জীৱনটো পাৰ কৰিবলৈ ল'লে সময় বাগৰিল আৰু এদিন সৎ অসৎ দুয়োজন যুৱকৰে মৃত্যু হ'ল মৃত্যুৰ পাছত যমলোকত সৎ যুৱকজনে যমৰাজক প্ৰশ্ন কৰিলে হে যমৰাজ মই জীৱনত কেতিয়াও বেয়া কাম কৰা নাছিলোঁ তথাপিও মই কোনো ভুল নকৰাকৈ মই চুৰ নকৰাকৈ মিছা বদনাম পালোঁ অপমান পালোঁ আৰু যিজন যুৱকে চুৰ কৰিছিলে তেওঁ চুৰ কৰা ধনেৰে জীৱনটো সুখত পাৰ কৰিলে মোৰ লগত ইমান বেয়া কিয় হ'ল তেতিয়া যমৰাজে ক'লে যে তুমি যিদিনা অপমান পাই ঘৰলৈ ঘূৰি আহিছিলা সেইদিনা তোমাৰ লগত এটা সৰু দুৰ্ঘটনা ঘটিছিল য'ত তুমি অলপ দুখ পাইছিলা আচলতে সেইদিনা তোমাৰ মৃত্যু আছিল কিন্তু তুমি যে সদায় ভাল কৰ্ম কৰি আহিছিলা সেইবাবে সেইদিনা তোমাৰ মৃত্যুৰ দুৰ্ঘটনাটো সৰু দুৰ্ঘটনালৈ পৰিৱৰ্তন হৈছিল গতিকে জীৱনত যিয়েই নহওক লাগে নিজৰ সৎ স্বভাৱটো কেতিয়াও নেৰিব প্ৰিয়দৰ্শক আজিৰ ভিডিঅ'টোত ইমানেই যদি ভিডিঅ'টো ভাল পালে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ